রাজ্য সভাত উদ্বেগজনক তথ্য দিলে সরকারে দেশত মীমাংসা নোহোৱা গোচৰৰ অভিলেখ লেহেমিয়া হৈছে নেকি ন্যায়িক ব্যৱস্থা কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে ৰাজ্যসভাত দাখিল কৰা তথ্য অনুসৰি দেশৰ বিভিন্ন আদালতত মীমাংসা নোহোৱাকৈ থকা গোচৰৰ সংখ্যা 4 কোটি 10 লাখ অৰ্থাৎ 4 কোটি 10 লাখ গোচৰৰ সৈতে পৰোক্ষ অথবা প্ৰত্যক্ষভাৱে জড়িত দেশৰ নাগৰিকসকল বঞ্চিত হ'বলগীয়া হৈছে ন্যায়ৰ পৰা উচ্চতম ন্যায়ালয়ত 71,411 চিভিল মেটাৰ 56,365 অপৰাধমূলক গোচৰ 15,076 দেশত মুঠ উচ্চ ন্যায়ালয় 25খন উচ্চ ন্যায়ালয়ত অমীমাংসিত গোচৰ 59,55,907 উচ্চতম ন্যায়ালয়ত যোৱা 5 বছৰত অমীমাংসিত গোচৰ 42,000 উচ্চতম ন্যায়ালয়ত 5ৰ পৰা 10 বছৰৰ ভিতৰত অমীমাংসিত গোচৰ 18,134 উল্লেখযোগ্য যে দেশৰ আইন ব্যৱস্থাটো লেহেমীয়া হোৱা বুলি খোদ ভাৰতৰ মুখ্য ন্যায়াধীশ এন ভি ৰামান্নাই অলপতে ৰাজহুৱাভাৱে আক্ষেপ কৰিছে মুখ্য ন্যায়াধীশগৰাকীয়ে লগতে উল্লেখ কৰিছিল যে লেহেমীয়া বিচাৰ প্ৰক্ৰিয়াৰ বাবে বহু অভিযুক্তই অপৰাধ প্ৰমাণিত নোহোৱা স্বত্তেও কাৰাবাস খাটিবলগীয়া হৈছে ঠিক সেই সময়তে অমীমাংসিত হৈ থকা গোচৰৰ সংখ্যাই হয়তো দেশবাসীকো উদ্বিগ্ন কৰি তুলিব অন্য অৰ্থত দেশৰ আইন ব্যৱস্থাৰ জটিলতা আৰু দীঘলীয়া প্ৰক্ৰিয়াই দেশৰ নাগৰিকৰ সাংবিধানিক অধিকাৰকো যেন ক্ৰমাৎ যেন বিপন্ন কৰি তুলিছে মানৱেন্দ্ৰ কুমাৰ দাসৰ বিশেষ প্ৰতিবেদন অসম লাইভ 24